খৰচ চলি আছে দুৰ্গা পূজা অফাৰ দিয়া আছে ইয়াতে হয় যদি আমাৰ ইয়াত সুজুকি গাড়ী এক্সচেঞ্জ কৰিব লাগিব বুলি কোনো কথা নাই হয় আপুনি যিকোনো কোম্পানী হাই ফ্রেন্ডস আজি আমি আইছো সুজুকি বাইক ডিলাৰলৈ আৰু সুজুকি বাইক ডিলাৰত সেকেন্ড হ্যান্ড পুৰণা বাইক কিউ নতুন বাইক উলাব পাৰি আৰু প্লাস স্কুটি উলাব পাৰি আপুনি যিকোনো নতুন বাইক হওক যিকোনো সেকেন্ড হ্যান্ড বাইক হওক পুৰণা আপোনাৰ লগত স্কুটিয়ে হওক বাইকে হওক বা এক্সেলে হওক সেইবিলাক দি আপুনি ইয়াৰ পৰা নতুন বাইক উলাব পাৰিব নতুন স্কুটি উলাব পাৰিব আৰু কেনেকুৱা ধৰণৰ নতুন বাইক সো ফ্রেন্ডস ইয়াত চাইছে এক্সচেঞ্জ অফাৰ আপোনাৰ বাইক হওক বা পুৰণা স্কুটি হওক আপুনি দি আপুনি নতুন বাইক বা নতুন স্কুটি ওলাই ল'ব পাৰিব ইয়াৰ পৰা চ' আমি ডাইৰেক্টলি গৈ ডিলাৰৰ মেম্বাৰ এজনক সুধি লওঁ কেনেকৈ ছিষ্টেমত এক্সচেঞ্জ কৰে বা কেনেকুৱা ছিষ্টেমত দিয়ে চ' বলক আমি ভিতৰফালে সোমাই যাওঁ চ' বাইদেউ ইয়াত বহি আছে বাইদেউক সুধি লওঁ কেনেকুৱা ধৰণৰ এক্সচেঞ্জ হয় চ' বাইদেউ নমস্কাৰ আপোনাৰ নামটো জনাই দিলে ভাল আছিলে হয় ত' আপোনাৰ ইয়াত বাইকৰ এক্সচেঞ্জ দেখিছোঁ নতুন ডিলাৰত ছেকেণ্ড হেণ্ড বাইকৰ এক্সচেঞ্জ হয় ত' কেনেকৈ ছিষ্টেম অলপ বহলাই কৈ দিব নেকি আমাৰ ইয়াতে এক্সচেঞ্জৰ আপোনাৰ এতিয়া অফাৰ চলি আছে দুৰ্গা পূজা অফাৰ দিয়া আছে ইয়াতে হয় যদি আমাৰ ইয়াত সুজুকি গাড়ী এক্সচেঞ্জ কৰিব লাগিব বুলি কোনো কথা নাই হয় আপুনি যিকোনো কোম্পানীৰ বাইক বা স্কুটি আমাৰ ইয়াত এক্সচেঞ্জ কৰিব পাৰিব যদি আপুনি বাইক বা স্কুটি এক্সচেঞ্জ কৰি পেলাই আপুনি স্কুটি লয় স্কুটি ল'লে 2000 ৰুপিজ ডিছকাউণ্ট পাব আৰু আপুনি বাইক যদি লয় তেতিয়া আপুনি 5000 ৰুপিজ ডিছকাউণ্ট পাব মানে বাইক যদি বাইক এক্সচেঞ্জ কৰি যদি বাইক লয় তেতিয়াহ'লে 5000 এক্সট্ৰাকৈ দিব মানে বাইকৰ দামটো দিবই দিবই প্লাছ লগতে 5000 এক্সট্ৰাকৈ দিব আৰু যদি বাইক দি স্কুটি লয় তেতিয়া আপুনি 2000 ৰুপিজ আপোনাক এক্সট্ৰাকৈ দিব বাইকৰ দাম দিয়াৰ উপৰিও আপোনালোকে 2000 ৰুপিজ এক্সট্ৰাকৈ দিব আৰু এনেই যে দুৰ্গা পূজা আহি আছে তেনেকুৱা কিবা অফাৰ ৰাখিছে নেকি আপোনালোকে হয় আপুনি কেছত যদি লয় তেতিয়া আপুনি ডিছকাউণ্ট পাব হয় কেছত ল'লে আপুনি 2000 ৰুপিজ ডিছকাউণ্ট পাব যিকোনো বাইক বা স্কুটি ল'লে হয় আৰু আপোনাৰ পেটিএম কেশবেক হ'ব 8000 ৰুপিজ হয় যদি কেশত লওঁ তেতিয়াহ'লে পেটিএমৰ থ্ৰু দি যদি আপোনাক পে'মেণ্ট কৰোঁ তেতিয়াহ'লে 8000 ৰুপিজ কেশবেক হ'ব ঠিক আছে আৰু সুজুকি জিগজাগ যে দেখিলোঁ জিগজাগ আছে হয় এইটো কিমান লোৱাৰ ডাউন প্ৰাইচ কিমানত ওলাব পাৰি আগতে আপোনাৰ 30% আমি ল' ডাউন পে'মেণ্ট 30% আমি গাড়ী দিওঁ আজিকালি এতিয়া আপোনাৰ অফাৰ চলি আছে 20%তো আপুনি গাড়ী লৈ যাব পাৰিব তেতিয়াহ'লে ইমানখিনি কোৱাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জনালোঁ চ' বাইক এক্সচেঞ্জৰ কথা শুনি বহুতেই ভাল লাগিলে চ' থেংক ইউ ইমানখিনি কোৱাৰ কাৰণে চ' ফ্ৰেণ্ড এই ডিলাৰখন হৈছে বিশ্বনাথ চাৰিআলিত অৱস্থিত আৰু এই ডিলাৰখনৰ মোবাইল নম্বৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰা আপোনালোকে যোগাযোগ কৰি সুধি ল'ব পাৰে ফাইনেন্স ছিষ্টেমটো আৰু অফাৰৰ বিষয়ে আৰু যদি কিবা জানিব থাকে এই ডিলাৰখনৰ পৰাতো আপোনালোকৰ পাৰ্চনেলিটি যদি জানিব থাকে এই ডিলাৰখনৰ পৰাতো এই ডিলাৰৰ নাম্বাৰখন এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰা উলিয়াই কণ্টেক্ট কৰিলেই হ'ল আপোনালোকক নিশ্চয় হেল্প কৰিব চ' আজিলৈকে ইমানেই নেক্সট টাইম নেক্সট ভিডিঅ'লৈ আজিলৈকে টাটা বাই বাই